So Howrah station or kahote yase Howrah Briskon. Ya taxi mo koisue aru etia ame taxi loy hotel. To bolok ha bolok he bolok. Hey dosto, bag se ready kori pura zabolay olai su Kolkata. To bolok, ami video tu kamera tu bolay bolak bo. Hey tu loy loy dia kar video bolay bolak bo na. More ei tala tu khular secret kotu ise 420. Apunalako keluar. To ready? Moi ready, jodi apunaloke ready, to polok, ami etia jao, Kolkata loi. Sandal mari susam. Sandal butto. Sandal di hoy jai, karon train e aeroplane tu noy. Nolbari station, rail station noy. Aisu station Bikas. Kam. Yes. Ki name? Kousik. Mon nam na bolok kamrupot jam bapre bap Kousik bhai ei tu ki pahar bogua beglu aise bapre bapre tar haisa tar beksa moza aru ei tu line amak loi jabo কিবা জলপাইগুড়ি না কি পালু আৰু 12 ঘণ্টা মানৰ ভিতৰত কলকাতা পাই যাম নিউ জলপাইগুড়ি পালু নিউ জলপাইগুড়ি ষ্টেচন ৱেলকাম টু নিউ জলপাইগুড়ি ষ্টেচন কিন্তু ষ্টেচনত দেখো সেন্দেলে ভাইয়ে কৃপিয়া যাত্ৰীগণ ধ্যান দে হাওড়া জানে বালি আমাৰ ট্ৰেইনখন যাবৰ হৈছে আৰু বাই বাই টাটা যাও যাও দেয়ার হেনেকে আইছো সব পুরা পরিসরি মেলি দিছো বেশি মানুষ হেনো না এইভাবে আরাম পুরা একদম হুই হুই গই আছো কলকাতা রাতি 12টা বাজিছে আর আমি পাইছো এইটু জংশন কিবা মালদা না কি এনেকুয়া আর ওইখন হইছে ট্রেন রখি আছে আধা ঘন্টা মান এনেকুয়া স্টেশনত বলে রাতি ভূত ওলাই ভূত फर्ज से भरा था बस वो भी खाली हो गया बुरा है जमाना तू चलता कर न कर अगर मगर कैसा है आधा घंटा मनोर भीतर पाई जाम कलकत्ता हावड़ा स्टेशन नामीम नामी उठी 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 साइड है को की गुरु सफर कैसा है ये सफर मंजिलों এটা মজা বস্তু দেখাইছো আপোনালোকক চাই লওক আমি পালো হাওড়া ষ্টেচন আৰু হাওড়া ষ্টেচনৰ পৰা সেইখন কি নিশ্চয় ধৰিব পাৰিছে সেইখন ধনুকাৰৰ নিচিনা সো সেইখনে হৈছে হাওড়া ব্ৰিজ আমি গৈ আছো গৈ আছো গৈ আছো তো ফাইনেলি আমি হাওড়া আহি পালো যিটো হৈছে ভাৰতবৰ্ষৰ সকলোতকৈ ডাঙৰ ষ্টেচন প্ৰায় 23টা প্লেটফৰ্ম আছে কি ক'ব বাপৰে প্লেটফৰ্মৰ সংখ্যা গণব নোৱাৰি বাপৰে পাগলা হৈ যাব লাগিব আমি বেলেগ চাইডে গৈছো ফালে যাম একো ধৰিবই পৰা নাই মজা একদম মানে বহুত আৰু এইটো হৈছে হাওড়া ৰেলৱে ষ্টেচন ভাৰতবৰ্ষৰ সকলোতকৈ ডাঙৰ ৰেলৱে ষ্টেচন প্ৰায় 23টা প্লেটফৰ্মে আছে আৰু ৰেলৱে ষ্টেচনৰ পৰা এনেকে বাহিৰত ওলালে আপোনালোকে দেখিব হালধীয়া হালধীয়া টেক্সি আৰু আগত হাওড়া ব্ৰিজ ইয়াত টেক্সি দামাম পাই চাৰিওফালে হালধীয়া হালধীয়া টেক্সি আৰু সেইখন হৈছে হাওড়া ব্ৰিজ চ' টেক্সিতে যাওঁ নেকি হাওড়া ষ্টেচনৰ কাষতে আছে হাওড়া ব্ৰিজখন ইয়াত টেক্সি টেক্সি মই কৈছোঁৱে আৰু এতিয়া আমি টেক্সি লৈ হোটেল যাওঁ তাৰপিছত চাম বাৰু ক'ত যাব বাৰু
মানে বরষুণ বাবে মই মোবাইল ক্যামেরারে ভিডিও বিলাক রেকর্ড করে আছো বাবে অলপমান কোয়ালিটি বেয়া পাব পারে। ট্যাক্সি ট্যাক্সি আর কিছু বাসও আছে চাব পারে, পুরোনা পুরোনা বাস, কিন্তু মানে বহু যুগরে পুরোনা বাস। আৰু আহি পালে আমি বুক করা সুইফট ডিজায়ারখনো হ্যাঁ হালধীয়া কালারত ট্যাক্সি বুক করা নাই দিয়ক, পিছত কেতিয়াবা করিম বাৰু। সেই সুইফটখনৰে পিছফালে দি দিলোঁ মোৰ বেগটো আৰু এতিয়া বহি লৈ ধুনীয়া কলকাতা দৃশ্য উপভোগ কৰি কৰি আপোনালোকক দেখাই দেখাই বলক। আৰু এইখন হৈছে কোনে নাজানে, এইখন হৈছে কলকাতাৰ বিশ্ববিখ্যাত হাওড়া ব্ৰিজ। বহুদিনৰ পৰা সপোন আছিল ভাই, বহুদিনৰ পৰা যে এইখনত তলেৰেও কেতিয়াবা যাম আৰু এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম যে এই ব্ৰিজখন কেনেকুৱা, কি টেকন'লজিত বনাইছিল তাহানিৰ দিনতে। ভিডিঅ'টো বাৰু বনাম বা বনাব পাৰোঁনে নাই নাজানো, কিন্তু ব্ৰিজখন চাওক কি মজা ব্ৰিজ বনাইছে, কোনো খুটা চুটা নাই, বোম ব্ৰিজ বনাই পেলাইছে, খুটা চুটা নহওকে বাপ্পা অ'। এতিয়া মানে আমি হোটেল যাম, হোটেল বুক করছো, তারপর চাই দেখ, চাই দেখ। একচুয়ালি কলকাতা এবেলাকে দুর্গা পূজার টাইমত মানে বেলেগ বনাই দিয়ে, একদম বেলেগ এখন কলকাতা বনাই দিয়ে, সম্পূর্ণ কলকাতা খানে পুরা সজাই মেলি কিবা বনাই দিয়ে। মানে বর্তমান আমি মেট্রো স্টেশন যাই আছো, কারণ আমার হোটেল 20 কিলোমিটার মান হব হাওড়া স্টেশনের পরা। সো মেট্রো দি যাও নাকি একবার, ভাল লাগবো নাকি বলক। সো এইটু হইছে মেট্রো স্টেশন, তো বলক আমি মেট্রো যাও, কি আছে চাও মেট্রো কেনেকে কেনেকুয়া লাগে যাই। এ মিছা কথা নক, এই স্কিলেটন নাকি ইয়াত প্রথম উঠি পাইছো জীবনত, ভাল লাগিছে ভাল লাগিছে, মজা মজা। কেনেকে মেট্রো টিকট কাটা হয়, কেনেকে মেট্রো আহে, এইবিলাক দেখাব নোৱাৰো কারণ ক্যামেরা বন্ধ। এটা মানে দুখৰ কথা, মেট্রো স্টেশন দেখাব নোৱাৰি, মানে মেট্রো স্টেশনত মোবাইল বা এনেকুৱা ক্যামেরা এলাও নাই, এইভাবে চাহ তাহ খাও খাই ফেলে আৰু বঢ়িয়া কাম এই আৰু। কেনেকুৱা কাম, পুরা গাখীরত পানি নিদিয়া চাহ গাখীর দিয়ে বনাইছে। আৰু আপোনালোকে যি রাস্তাৰ মাজত এইবিলাক দেখা পাইছে, ইয়াত ট্রাম চলে মানে রেল লাইনের দরেই আৰু ট্রাম চলে ইলেকট্রিসিটিত। আমার মানে দিনে বেয়া, বরফুন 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 বরফুনের মাজতে ই উবের বুক করে আছে, কত যাব কত যাব না জানো। এতিয়া মানে আমি হোটেল যাম, হোটেলত বস্তু বাহানিবিলাক থৈ অলপ ফুৰিব যাম। আমি মানে বেছিভাগ উবেৰতে অহা যোৱা কৰিছোঁ, কাৰণ যিটো লোকেল বাছ আছে বা এইবিলাক চিনি নাপাওঁ, জানি নাপাওঁ কি কৰোঁ আৰু, উবেৰত কথা নাই, মেপৰ পৰা মেপ মাৰি দিওঁ, ধুনীয়াকে আহি যায়। তাৰ মানে মেইন কেছটো কি হ'ল, মই যিটো ৰুম বুক কৰিছিলোঁ কিহেদি ঐয় ৰুম যিটো মই বুক কৰিছিলোঁ, লিখিত ভাষাত কৈছোঁ কৰিছিলোঁ, সেই ৰুমটোত মানে আমাক 12 বজাতে সোমাব দিব, এতিয়া কিন্তু বাজিছে 8:30, কি কৰোঁ। সেইবাবে অলপমান কলকাতা চহৰখন ঘূৰোঁ, কিবা খাই লওঁ, কিবা কিবি কৰি লওঁ, তাৰপিছত ৰুমটোত যাম অলপমান আৰাম কৰি শান্তি নাকি। ATM বন্ধ, সেই ATM বিচাৰি আছে, ATM বিচাৰি পোৱা নাই ভাই, ক'ত আছে ATM, ক'ত আছে ATM। মানে মানে আমি বস্তুবোৰ হোটেলত থৈ মানে এতিয়া মানে এখন চিৰিয়াখানা আপোনালোকক মানে ধুনীয়াকৈ দেখাবলৈ গৈ আছোঁ, লগতে মানে আমিও চাম বুলি ভাবিছোঁ। তো বলক এতিয়া গৈ আছোঁ কিবা এখন জু, কিবা আলিপুৰ জু নাকি বলক। মস্ত বৰষুণ আৰু বৰষুণত জিকি জিকি হলেও চাবলৈ আহিছোঁ কিবা এখন চিৰিয়াখানা, এইফালে বোলে কিবা এখন চিৰিয়াখানা আছে, চাই যাওঁ যতো চৰি বাঘ ভালুক হাতী হৰিণা জীৱ জন্তু। এইখন মানে সকলোতকৈ ডাঙৰ চিৰিয়াখানা কলিকতা বা ওয়েস্ট বেঙ্গলের ভিতরতে, সো গুয়াহাটির খনতকৈ বহুত ডাঙর এখন। কিবা হাতি ঘোড়া বাঘ ভালুক আছে, এবার চাই যাও এইটো কিবা এটা আছে, কিবা চাও আসছো এবার।
ইয়াত আছে ব্লু এন্ড ইয়েলো মাকাও, এই মাকাও আছে, চৰাই আছে, এই চৰাই দেখিছে আপোনালোকে, এই চৰাই চাওক, এই চৰাই চাওক, এই চৰাই মাকাও চৰাই আছে, মাকাও মানে গোটেই ঘৰটো হৈছে চৰাইৰ ঘৰ। ইয়াত বিভিন্ন প্ৰজাতিৰ চৰাই পোৱা যায়, যিবিলাক চৰাই হয়তো আমি আফ্ৰিকাত গেলেহে দেখা পাম। ইয়াত বিভিন্ন টাইপৰ চৰাই আছে আৰু প্ৰতিটো মানে ঘৰতে চৰাই আছে, এনেকুৱা নহয় যে এনে নামবিলাক লিখি থৈ দিছে, পুৰা ধুনীয়াকে চৰাই আছে। এটা লৈ যাব পাৰিলে ভাল লাগিল হয়, আমি ঘৰত পুহি ৰাখিলো হয়। এই বৰষুণৰ মাজতো আপোনালোকক চিৰিয়াখানা দেখাই আছোঁ আৰু আমিও চাই আছোঁ, নিজকে জন্তু যেনে লাগিছে। চিৰিয়াখানাৰ চব জন্তু আছে, ভিতৰত এইটো আছে, বাহিৰত, ইয়াৰ কাৰণ কি জানে? কাৰণ ঘৰচীয়া প্ৰাণী আৰু আমাৰ দৰেই মেকুৰী আৰু মোৰ মাজতো বিশেষ পাৰ্থক্য নাই। এই হাৰগিল্লা চাওকহে, হাৰগিল্লা তামাম হাৰগিল্লাই হাৰগিল্লা বাপ্পা, অহ এইফালে চব চৰাইয়ে চৰাই, হাৰগিল্লা আছে, হাৰগিল্লা হাতী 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 চাওক, হাতী হাতী বাপ্পা, অহ ৱাও হাতী হাতীতে এনে কৰিব নালাগে, ৱাও ৱাও, কিন্তু কৰিছোঁ আৰু, ভাল লাগিছে, কাৰণ হাজাৰ হওক হাতী। এইবাৰ চাওক, হাই হাই হেল্ল', এইবাৰ চাওক আমাৰ কাষত এই দুটা কি আছে, নিশ্চয় উৎপক্ষী, পৃথিৱীৰ সকলোতকৈ ডাঙৰ চৰাই, চাই লওক ইয়াৰ পিঠিত উঠিব পাৰি বাপ্পা, অহ অষ্ট্ৰেলিয়াত পায়, অষ্ট্ৰেলিয়াত চাওক, জলহস্তি জলহস্তি, এই জিৰাফকেইটা কিন্তু মজা লাগে, আহা কি মৰম লগাই লৈয়ে যাওঁ নেকি এটা। মানে প্ৰব্লেমটো হ'ল কি, বৰষুণ দি আছে না, সেইবাবে জীৱ জন্তুবিলাকখন চব নিজৰ বাসস্থানত প্ৰৱেশ কৰি আছে। শুনিব পৰা মতে ইয়াত বোলে বাঘ থাকে, কিন্তু বৰ্তমান কিজানি আমাৰ দৰে লাগিছে তাৰো ঠাণ্ডা, আৰু সেইবাবে আছে সিও সোমাই সেইটো ঘৰত। তো বাঘ দেখা নাপালো, মই অলপমান পাইছো টিকুটমান, মুখখন এনেকে উলিয়াই দিছিল, কিন্তু আপোনালোকক নোৱাৰিলো দেখাব, বেয়া নাপাব আৰু। আৰু চিৰিয়াখানাৰ সকলোতকৈ বেছি আকৰ্ষণীয় জন্তু মই এইবাৰ আপোনালোকক দেখুৱাবলৈ ওলাইছো, একদম ওচৰৰ পৰা এটা গড়, মানে বহুত বেছি ওচৰৰ পৰা চাওক, এইটো হৈছে অসমৰ গৌৰৱ, এশিঙীয়া গড়, মই ভালকে দেখাই দিছো, চাই লওক। ইমান বেছি ওচৰৰ পৰা গড়টো চাই সঁচাই ভাল লাগিল, বহু বেছি ওচৰৰ পৰা, একদম মৈয়াত তাক গড়। এটা অদ্ভুত ছিষ্টেমৰ ওজন জোখা মেচিন পাইছোঁ আমি, মানে ইয়াত মানুহটো থিয় দিব লাগে, চাৰিচোন মানুহটো ইয়াত থিয় দিব লাগে, এটা চকৰি ঘূৰে ইয়াত চাব, এটা চকৰি ঘূৰে, আৰু ইয়াত 2 টকা এটা সোমাই দিলে এনেকুৱা টাইপৰ কাৰ্ডত কিমান ওজন হৈছে লিখি দি উঠক, এই চকৰিটো এবাৰ ঘূৰি যাব, ঘূৰি যোৱাৰ পিছত 2 টকা সোমাই দিয়ক, সোমাই দিয়াৰ পিছত অলপমান কিবা কিবি কৰি আপোনাৰ কিমান ওজন হৈছে সেই ওজনটো লিখি দিব প্ৰুফ। বৰষুণ বতৰত কুলফি খোৱাৰ মজাই বেলেগ, তাতো চিৰিয়াখানাৰ মাজত, তাকো চিৰিয়াখানাৰ মাজত, তাতো নহয়। গছ থাকিলেহে মানুহ থাকিব, পানী থাকিলেহে আমি থাকিম, আৰু এইকেইটা থাকিলেহে বাঘ থাকিব বোলে, ডাইলগ দেখা নাই। চ' আজিলৈ ইমানে, আহিলোঁ ঘৰত, বা বোম গাড়ীয়ে পৰছে, ৱাও ৱাও। চ' ফুৰি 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 আজি দিনটো শেষ কৰিলোঁ আৰু আমি আহি গ'লোঁ হোটেল ৰুমত, এইটো হৈছে আমাৰ হোটেল ৰুম, ঐৰে বুক কৰিছিলোঁ, ধুনীয়া হোটেল ৰুম চাব পাৰে, বোম টিভি এটা আছে, বাপ্পাও কি টিভিয়ে, আৰু এইফালে ধুনীয়া গ্লাছ চাছ আছে, আৰু তো ৰুমটো ভাল লাগিছে, মোৰো ভাল লাগিছে। চ' নেক্সট ভিডিঅ'লৈ টাটা, বাই বাই, শুভৰাত্ৰি। চ' আজিলৈ বাই বাই, মেগি আনিছো, পুৰা টিভি, পুৰা একদম মজা ৰুমটো, কিন্তু মজা ৰুম, মজা ক'ব লাগিব, সেইফালে ফ্ৰিজ আছে কি নাই, আজিলৈ বাই বাই, টাটা, গুড বাই।